Hello students and welcome to Smart School. আজি আমি চাবলৈ গৈ আছো আমাৰ ইংৰাজীৰ পাঠ্যক্ৰমৰ যি এটা ইম্পৰ্টেন্ট কবিতা এটা পোয়েম The Road Not Taken by Sir Robert Frost. আমি এই কবিতাটো আজি চাবলৈ গৈ আছো এটো এটা ৰিডিং এণ্ড এনালাইসিস কৰিম আমি এই কবিতাটো পঢ়ি চাম আৰু লগতে ইয়াৰ এটা আমি আন্ডাৰষ্টেণ্ডিং লম যে কবিতাটো কি ক'ব বিচাৰিছে কি প্ৰকাশ কৰিব বিচাৰিছে I am Shubham sir, your English faculty on this platform and Bullock ami azir A class to start koru the road not taken. Amar পাঠ্যক্ৰমত আমি কিতাপত যেতিয়া চাও তেতিয়া আমাক পোয়েমটো এনেকৈ দিয়া আছে আপোনালোকে দেখিব পাৰিছে it's a fairly short poem চাৰিটা ষ্টেঞ্জাত আমাৰ এই পোয়েমটো আছে আৰু পোয়েমটোৰ বিষয়ে আমি অলপ বুজিলো আমি পোয়েমটো পঢ়িবলৈ যোৱাৰ আগতে অলপমান কবিতাটোৰ বিষয়ে বুজিলো কবিতাটো হৈছে আমি যে বাছনি কৰিবলগীয়া হয় দুটা বস্তুৰ মাজত বা সিদ্ধান্ত ল'বলগীয়া হয় এই ডিসিজন মেকিং চয়েস মেকিং যোনটো আমাৰ এটা ৰোল আহি পৰে এটা আমি জীৱনত সিদ্ধান্ত লোৱা এটা কাম কৰিবলগীয়া হয় তাতে যোনটো এটা অসুবিধাৰ সন্মুখীন হওঁ আমি মানুহ আকাৰে আমি as human beings the problem we face the trouble we face when it comes to making a choice when it comes to making a decision hey problem to address কৰিছে এই পোয়েমটোৱে বা এই কবিতাটোৱে আৰু হেতুৰ বিষয় হৈছে এই গুটে কবিতাটো আৰু লগতে তাৰ লগতে কবিতাটোৰ শেষৰ পিনে আমি যেটা পঢ়িম শেষৰ দুটা ষ্টেঞ্জাস লৈকে যেটা যাম তাতে আমি এইটো বস্তু বুজিবলৈ পাম যে কবিতাটোত এইটো কথাও কোৱা হৈছে যে আমি এই চয়েসেস বোৰ যে ল আমি এই ডিসিশনস বোৰ যে ল আমি এই গুটে decisions e kok choices e kok ba ami ei choice making juntu process to ami follow koru hetur eta ki probhab pore amar jibonot aru hei bostu amak kenekoi define kore kenekoi amak as human beings define kore amar ei choices bilake hetur bikhoyu discuss korise ei poem to এটা বহুত ইন্টারেস্টিং কথা এটা ইয়াৰ মাজতে আপোনালোকৰ লগত মই ডিসকাস কৰিছো স্টুডেন্টস যে এই পোয়েমটোৰ বিষয়ে আপোনালোকে জানি লওক Robert Frost as a person was a person who used to love to make jokes and a lot of the serious things he used to say were in the form of jokes. Teo enekwa ejon manu asle ter personality to enekwa asle je teo bahut kotha junbur teo koisile hebur dhemali sorbot koisile aru at the same time teo bahut khini gobhir kothao junbur koisile dhemali rupote teo prakash kori pelai koisile তাৰমানে তেওঁ কতে গভীৰ ভাৱটো ৰাখি পেলাই কয় কিন্তু তেওঁ প্ৰকাশ কৰোতে কথাটোক জমনি কথাৰ মাজেৰে প্ৰস্তুত কৰে বা প্ৰেজেন্ট কৰে সো এই পোয়েমটো অলপ তেনেকুৱা এই পোয়েমটোৰ পৰা আপোনালোকে এটা বস্তু জানিব লগিয়া আপোনালোকে এই বস্তুটো পঢ়ি চাওক Robert Frost wrote the road not taken as a joke এটো এটা জোক হিচাপে লিখিছিলে আসলতে তেওঁ এটোৰ আসল বিহাইন্ড দ্য সিনস যদি আমি যাও কাহিনীটো যদি বুজিবলৈ যায় পোয়েমটো লিখোতে কি পৰিস্থিতি লিখা গৈছিলে it was written as a joke কাৰ বাবে for his friend তেওঁৰ বন্ধুৰ বাবে তেওঁ এটো এটা জোক হিচাপে লিখিছিলে কিয় কাৰণ তেওঁৰ এই বন্ধুজন আছিল another famous poet Edward Thomas আৰু আপোনালোকে পোয়েম ডেফিনেটলি পাব সো এডওয়ার্ড থমাসৰ লগত তেওঁ একবাৰ এই পোয়েমটো জোক হিচাপে লিখিছিলে when they went walking together Thomas was chronically মানে কি chronically মানে হৈছে সদায় a chronic illness বুলি যদি কথা মানে এনেকুৱা বেমাৰ যোনটো মানুহজনৰ দেহৰ পৰা উলাই না যায় কেতিয়াও হেতু থাকিবই লগত থাকিব আৰু হেতু লৈ তেও জিয়াব লাগিব এখেতো chronically indecisive বুলি কৈছে chronically indecisive মানে তেও কেতিয়াও ভালকৈ এবাৰতে এটাই সিদ্ধান্ত ল'ব নোৱাৰিছিল সদায় ওভাৰথিংক কৰিছিল এটো কৰো নে হেতু কৰো এটো যদি কৰো এই আনটো কাম যে কৰা নহল হেতু যে লোকসান হ'ব পাৰে তেও তেনেকৈ মানে পিং পং কৰি থাকিছিল এক ধৰণে সো এডওয়ার্ড থমাসৰ এই অভ্যাসটো দেখি পেলাই তেও অলপমান তেওঁৰ লগত অলপমান হেমালি কৰিবলৈ ৰবাৰ্ট ফ্ৰষ্টে এই পোয়েমটো আসলে লিখিছিলে when they went out walking together Thomas was chronically indecisive about which road they ought to বুলি কি ক কোনটো লোৱাটো শুদ্ধ হ'ব বা কোনটো লোৱাটো তেওঁলোকৰ কাৰণে কাৰেক্ট হ'ব হে বস্তুটো the road they were ought to take তেওঁলোকে সদায় খুজ কাৰিব গলে কোনটো ৰাস্তাদি যাব হেতু এডওয়ার্ড থমাসে সদায় গণ্ডগোল লগাইছে এটুদি যাও জানো হেতুদি যোৱা বেছি ভাল হ'ব নেকি এনেকুৱা হয় and in retrospect মানে সেই কথাটোক যেতিয়া পিছল ভাবি চাই তেও যে আমি এটো ৰাস্তাদি আহিলো তাৰ পিছত আকো ভাবি চাই তেতিয়া যে আমি ডিসিশন ললো অলপ আগতে ইন দা পাষ্ট হে ডিসিশনটোক যেতিয়া আকো ভাবি চাই retrospect যেতিয়া তেও ইন হাইন্ডসাইট বা ইন retrospect যেতিয়া চাই he often lamented মানে দুখ প্ৰকাশ কৰা lament কৰা মানে দুখ প্ৰকাশ কৰা তেও দুখ প্ৰকাশ কৰিছিল that they should in fact have taken the other one তাৰ মানে তেওঁৰ লগত সদায় এনেকুৱা হয় যে ৰবাৰ্ট ফ্ৰষ্টে যেতিয়া এডওয়ার্ড থমাসৰ লগত খুজ কাৰিবলৈ যায়
এডৱাৰ্ড থমাছে আহি পেলাই দুটা ৰাস্তা যেতিয়া দেখা পায় এনেকৈ ভাবে যে কোনটো লোৱাটো ভাল হ'ব এতিয়া তেওঁ বহুত দেৰি ভাবে তাৰপিছত যেতিয়া এটা ৰাস্তাত ডিচাইড কৰিলে দুয়োজনে যে নাই আমি এইটো ৰাস্তাদি যাওঁ সোঁফালৰ ৰাস্তাটোৱেদি যাওঁ সোঁফালৰ ৰাস্তাদি গৈ থাকোঁতে এডৱাৰ্ড থমাছে আকৌ কৈ থাকে যে সেই বাওঁফালৰ ৰাস্তাটো লোৱাটোৱে বেছি ভাল আছিল এই বস্তুটো আৰু এই কথাটোকে অলপমান ধেমালি কৰিলে ৰবাৰ্ট ফ্ৰষ্টে যে soon after writing the poem in 1915 Frost griped to Thomas gripe মানে এইটো আকৌ আপত্তি জনালে গ্ৰাইপ মানে আপত্তি GRIPE গ্ৰাইপ means আপত্তি লিখি ৰাখক মই আপোনালোকক এইবিলাক ভোকাবুলাৰী অলপ ইম্প্ৰুভ কৰিবলৈ আপোনালোকৰ এইখিনি ডিছকাছ কৰি আছোঁ আৰু লগতে আপোনালোকে বিহাইণ্ড দ্য চিনছ কাহিনীটোও গম পাব এই গোটেই পোৱেমটোৰ গ্ৰাইপ মানে কিবা এটা আপত্তি আৰু তেওঁ গ্ৰাইপ কৰিলে মানে এইটো ক্ৰিয়া শব্দ হিচাপে ইউজ কৰিছে ভাৰ্ব হিচাপে যে ফ্ৰষ্ট গ্ৰাইপ টু থমাছ তাৰমানে ৰবাৰ্ট ফ্ৰষ্টে এডৱাৰ্ড থমাছৰ সন্মুখত আপত্তি এটা জনালে যে that he had read the poem to an audience of college students and that it had been taken pretty seriously despite doing my best to make it obvious by my manner that I was fooling তাৰমানে ৰবাৰ্ট ফ্ৰষ্টে এইটো পোয়েম লিখিলে এডৱাৰ্ড থমাছক অলপ ধেমালি কৰিবলৈ আৰু এডৱাৰ্ড থমাছক জনালে যে এইটো মই ধেমালি কৰিবলৈ লিখিছোঁ তাৰপিছত যেতিয়া ৰবাৰ্ট ফ্ৰষ্টে গৈ নিজৰ কলেজৰ ষ্টুডেণ্ট কেইজনমানক গৈ পেলাই একে পোয়েমটো পঢ়ি শুনালে তেওঁ পঢ়ি শুনাওতেও ৰিচাইট কৰোঁতেও কবিতাটো আবৃত্তি কৰোঁতেও তেওঁ বহুত দেহভংগীৰে বুজালে যে এইটো মই ধেমালিতে লিখিছোঁ দেই কিন্তু তেওঁ আপত্তিটো জনাইছে ৰবাৰ্ট ফ্ৰষ্টে থমাছক যে মই যিমান বুজাব চেষ্টা কৰিও কিন্তু ষ্টুডেণ্টছ কেইজনক বুজাব নোৱাৰি যদি মই ধেমালিত লিখিছোঁ তেওঁলোকে এইটো মই বহুত চিৰিয়াছ কিবা এটা কবিতা লিখা বুলিয়ে ভাবিলে আৰু সেইটোৱে থাকি গ'ল আচলতে আমিও এতিয়া তেনেকেই পঢ়োঁ পোয়েমটো so it was taken pretty seriously despite doing my best to make it obvious by my manner that I was fooling মানে মই ধেমালি কৰিছিলোঁ I was fooling around মই ধেমালি কৰি আছিলোঁ however Frost liked to quip মানে চুটিকৈ চমুকৈ কিবা এটা কথা যেতিয়া তেওঁ কয় সেইটো quip কৰা বুলি কয় quip মানে কথা এটা কোৱা ঠিক আছে তেওঁ ৰিপিটেডলি কোৱা কথা এখাৰ তেওঁ কুইপ কৰে এনেকৈ যে আই এম নেভাৰ মোৰ চিৰিয়াছ দেন ৱেন জকিং মই ধেমালি কৰি থকাৰ টাইমতে মই আটাইতকৈ মোৰ চিৰিয়াছ ফৰ্মত আছোঁ বা আটাইতকৈ চিৰিয়াছ মই মোৰ পাৰ্চনেলিটিত আছোঁ তাৰমানে মই ধেমালিৰ মাধ্যমেৰে মোৰ চিৰিয়াছ কথাবোৰ কওঁ সেইটো তেওঁ বুজাই আছিলে চ' সেইটোও তেওঁ অলপমান জাষ্টিফাই কৰিলে যে ষ্টুডেণ্টছখিনি চিৰিয়াছলি লোৱাটো ঠিকেই আছে বাৰু কাৰণ মই এইটো চিৰিয়াছ কথা এটাকে বহুত ধেমালিৰ মাজেৰে কৈ দিছোঁ আৰু মোৰ স্বভাৱটো তেনেকুৱা মই বহুত চিৰিয়াছ কথা বহুত গম্ভীৰ কথাও ধেমালিৰ মাজেৰে জকিংলি কৈ দিওঁ As his joke unfolds, Frost creates a multiplicity of meanings, never quite allowing one to supplant the other. তাৰমানে যেনেকৈ তেওঁৰ জোকটো বাঢ়ি গৈ থাকে unfolds মানে জোকটো যেতিয়া আপুনি শুনি গৈ থাকে Frost তেওঁ কি কৰিছিলে creates a multiplicity of meanings তাৰমানে এটা মিনিঙত লেণ্ড নকৰে আপুনি এটা ধাৰণাই ধৰি ল'ব নোৱাৰে তেওঁৰ কথাখিনিত কেইবাটা ধাৰণা ওলাব পাৰে আপোনাৰ তাৰ কথাটো শুনি পেলাই মাল্টিপ্লাই হৈ যাব পাৰে তেওঁৰ মিনিংছবোৰ অৰ্থবোৰ আৰু সেইটো কাৰণে কি হয় কোনো মানুহ এজনে এটা মিনিঙতে লেণ্ড কৰিব নোৱাৰে ছাপ্লেণ্ট কৰিব নোৱাৰে নিজকে যে এইটোৱে বুজাই পেলাই তেওঁ কথাটো ক'লে নাই আপুনি এক ধৰণে বুজিব পাৰে আন এক ধৰণে বুজিব পৰা এটা সম্ভাৱনা এৰি দিয়ে ৰবাৰ্ট ফ্ৰষ্টে তেওঁ কথাবোৰ হাজোৰাই তেনেকৈ হাইছিলে হি ৱাজ ভেৰি fluent and eloquent with the way he spoke even as the road not taken describes how choice is inevitable right so আমি এতিয়া এই পোয়েমটো পঢ়ি চাওঁ আপোনালোকৰ লগত অলপমান ভোকাবুলাৰী ডিছকাছ কৰিবলৈ আৰু লগতে মই বিহাইণ্ড দ্য চিনছ ষ্টৰিটোৰ বেকগ্ৰাউণ্ডটো বুজাবলৈ এইখিনি পোয়েমটোৰ বেকগ্ৰাউণ্ডটো বুজাবলৈ এইখিনি ডিছকাছ কৰিছোঁ এতিয়া আমি পোয়েমটোলৈকে আগবাঢ়ো ব্লগ আমাৰ কিতাপত থকা পোয়েমটো আমি চাওঁ ৰাইট ষ্টুডেণ্টছ আশা কৰিছোঁ ক্লাছটো আপোনালোকে এনজয় কৰি আছে চ' লেটছ চি আমি আজি পোয়েমটোত কি পাওঁ পোয়েমটো কেনেকুৱা ধৰণৰ আমি চাওঁ আমাৰ কিতাপত দিয়া পোয়েমটোৰ বিষয়ে আমি এতিয়া পোয়েমটোক ভালকৈ পঢ়ি চাওঁ The poem starts off like this Two roads diverged in a yellow wood and sorry I could not travel both and be one traveler right আপোনালোকে এইটো যদি বুজিব আছে কাৰোবাৰ যদি অসুবিধা হয় পোয়েমৰ ষ্ট্ৰাকচাৰটো বুজতে এইখিনিলৈকে এবাৰ পঢ়ি লওক এই ডখৰলৈকে জাষ্ট টিল হিয়াৰ এই দুটা ৰেড লাইনৰ মাজত এই ব্ৰেকেট দুটাৰ মাজত পঢ়ি চাওক এইখিনিলৈকে বুজি পাব এইটো এটা লাইন বুলি এটা সেন্টেন্স বুলি পঢ়ি চাওক পোয়েমৰ ষ্ট্ৰাকচাৰছ বেলেগ বেলেগ হয় আপোনালোকে পোয়েটিক ষ্ট্ৰাকচাৰছ বিলাক যেতিয়া বেলেগ বেলেগ পোয়েটিক ষ্ট্ৰাকচাৰছ পঢ়িব অভ্যস্ত হ'ব তেতিয়া ভালকৈ বুজি পোৱা হ'ব এতিয়া কাৰণে বহুত ষ্টুডেণ্টৰ কাৰণে এনেকুৱা হ'ব এইটো কোনটো সেন্টেন্স ক'ত শেষ হয় ক'ত কি ষ্টাৰ্ট হ'ল বুজি পোৱা নাই আৰু পোয়েমৰ লিটাৰেচাৰ পাৱাৰটো এইটো যে ইট ডাজ নট হেভ টু ফলো গ্ৰামেটিকেল ষ্ট্ৰাকচাৰ আপোনালোকে মোৰ লগত গ্ৰামাৰো পঢ়িবলৈ পাব গ্ৰামাৰত আপোনালোকে দেখিব মই আপোনালোক শিকাম যে সেন্টেন্স এটা কাৰেক্টলি কেনেকৈ ষ্ট্ৰাকচাৰ কৰা যায় গ্ৰামেটিকেলি কি শুদ্ধ হয় কিন্তু লিটাৰেচাৰ এইটো এটা পাৱাৰ আছে যে হি গ্ৰামেটিকেল ৰুলছবিলাক ব্ৰেক কৰি পেলাইও সেন্টেন্স ষ্ট্ৰাকচাৰ কৰিব পাৰে just for the sake of expression right কবিজনৰ বা কবিতা লিখা মানুহজনৰ ভাবখিনি ভালকৈ প্ৰকাশ কৰিবলৈ হেতু কিন্তু আমি নিজে যেতিয়া গ্ৰামেটিকেল কোৱেশ্চন সলভ কৰিব যাম এক্সামত হেনেকৈ আমি ভাবি চালে নহব আমি সেই ৰুল ব্ৰেকিং মাইন্ডসেট লৈ গলে নহব এক্সামৰ গ্ৰামাৰ পাৰ্টখিনি আমি পুৰা ৰুল বেসড কে সলভ কৰিম পোয়েমছত however লিটাৰেচাৰ বস্তু হয় ইয়াতে গ্ৰামেটিকেল ৰুলছবোৰ আপোনালোকে অলপমান মডিফাই হোৱা দেখাও পাব পাৰে So two roads diverge in a yellow wood and sorry I could not travel both and be one traveler. তাৰমানে এইটো কথা কৈছে wood বুলি কৈছে যেতিয়া তাৰমানে জংগল এখনৰ ভিতৰত জংগল এখনত দুটা ৰাস্তা ডাইভাৰ্জ হোৱা মানে কি অপসাৰণ হোৱা তাৰমানে
বেলেগ বাটত যোৱা দুটা বেলেগ বাটত যেতিয়া দুটা ৰাস্তা যায় ডাইভাৰ্জ হয় আৰু উল্টাটো কি হয় ইংৰাজীত কি বুলি কয় কনভাৰ্জ দ্য অপজিট ৱৰ্ড ইজ কনভাৰ্জ ৰাইট সেইটোও জানে আই হোপ সকলোৱে কনভাৰ্জেন্স এণ্ড ডাইভাৰ্জেন্স এইটো চায়েন্সতো পঢ়িছে লাইট ৰেজৰ কথাত আমি এইটো জানো ৰাইট জুৰি মেমে আপোনালোকৰ সায়েন্স ক্লাছো বহুত ধুনীয়াকৈ কণ্ডাক্ট কৰি আছে তেওঁৰ লগতো আপুনি সায়েন্স ক্লাছত এইবোৰ পঢ়িবলৈ পাব কনভাৰ্জেন্স এণ্ড ডাইভাৰ্জেন্স লাইট ৰেজৰ কথা ক্ষেত্ৰতে আমি কওঁ কনভাৰ্জেন্স মানে কেইবা জেগাৰ পৰা আহি পেলাই যেতিয়া এটা পইণ্টত মিট কৰে দ্যাটছ এ কনভাৰ্জেন্স এটা পইণ্টৰ পৰা যেতিয়া আঁতৰ হৈ যায় বেলেগ বাটত গুচি যায় সেইটোক ডাইভাৰ্জেন্ট হোৱা বুলি কওঁ বা ডাইভাৰ্জ কৰা বুলি কওঁ চ' অপসাৰণ হোৱা চ' ডাইভাৰ্জ কৰা এণ্ড চৰি তাৰমানে আৰু এইটো নিজৰ লগতে তাৰমানে অলপমান দুখিত মানুহজন চৰি কাক কৈছে চৰি নিজকে কৈছে আৰু মই এইটোক লৈ পেলাই মোৰ এটা আপত্তি থাকি গ'ল বা মোৰ এটা দুখ থাকি গ'ল এণ্ড আই এম চৰি দেট আই কুড নট ট্ৰেভেল বোথ যে মই দুইটা ৰাস্তাতে মই যাত্ৰা কৰিব নোৱাৰিলোঁ এজন যাত্ৰী হিচাপে এণ্ড বি ওৱান ট্ৰেভেলাৰ যে মই এজনেই মানুহ বা দুইটা ৰাস্তা মই একেলগে ট্ৰেভেল কৰিব পাৰিছোঁ কাৰণ তেওঁ ভগৱান নহয় ন ভগৱানৰ নিচিনা চব জেগাত একে সময়তে থাকিবতো নোৱাৰে চ' তেওঁ যদি এটা পথ লৈছে আনটো পথ তেওঁ যোৱা নহ'ল তেওঁ সেইটোক ছেক্ৰিফাইচ কৰিলে বা কম্প্ৰমাইজ কৰিলে এইটোৰ খাতিৰত চ' সেইটো কৈছে যে মই দুইটা ৰাস্তা ট্ৰেভেল কৰি এজনে মানুহ হৈ থাকিব মই নোৱাৰিলোঁ আৰু সেইটোক লৈ তেওঁৰ আপত্তি সেইটোক লৈ তেওঁ চৰি বুলি কৈছে নিজকে যে এণ্ড চৰি দেট আই কুড নট ট্ৰেভেল বোথ এণ্ড বি ওৱান পাৰ্চন লং আই ষ্টুড এতিয়া আপুনি এইখিনি বেলেগকৈ পঢ়ি চাব পাৰে এতিয়া মই আপোনাক বুজাই দিছোঁ কেনেকৈ পয়েমটো পঢ়ি চালে আপুনি ভালকৈ বুজি পাব লং আই ষ্টুডৰ পৰা বেলেগকৈ পঢ়ক লং আই ষ্টুড এণ্ড লুক ডাউন ওৱান এজ ফাৰ এজ আই কুড ওৱান মানে কিহৰ কথা কৈছে ওৱান মানে ৰাস্তাৰ কথা কৈছে তাৰমানে তেওঁ এই পইণ্টটোৰ কথা কৈছে চাওক এতিয়া এইটো ইমেজিন কৰি চাওক আপুনি ঠিক এই জেগাটোত থিয় দি আছে এটা ৰাস্তা ইপিনে গৈছে গছৰ মাজেৰে এটা ৰাস্তা সোঁফালে গৈছে গছৰ মাজেৰে বাওঁফালে এটা ৰাস্তা আছে সোঁফালে এটা ৰাস্তা আছে ঠিক এই জেগাখিনিত থিয় দি আছে এই পইণ্টটোত য'ত দুটা ৰাস্তা দুপিনে ডাইভাৰ্ট হৈছে দুটা ৰাস্তা দুপিনে গৈছে বেলেগকৈ তেওঁ ঠিক এইখিনিত থিয় দি আছে এইখিনিত থিয় দি পেলাই ভাবিছে যে মই কোন পিনে যাওঁ এণ্ড লং আই ষ্টুড এনেকৈ কৈছে বহুত দেৰি থিয় দি ভাবিলোঁ এণ্ড লং আই ষ্টুড এণ্ড লুক ডাউন ওৱান এজ ফাৰ এজ আই কুড এটা ৰাস্তাৰ পিনে চাইছোঁ বহুত দেৰিলৈকে ভাবিছোঁ এই ৰাস্তাটো যদি যাব পাৰি নেকি দুটা ৰাস্তা আছিলে এটা বহুত দেৰিলৈকে চাইছোঁ যে সি ক'লৈকে গৈছেনো ৰাস্তাটো অনুমান কৰিব ট্ৰাই কৰোঁ ষ্টাৰ্ট দিয়াৰ আগতে চাই লওঁ এইটো ৰাস্তানো কিমান দূৰ গৈছে তাৰমানে তেওঁ চাইছে লুক ডাউন ওৱান লুক ডাউন মানে সেই ৰাস্তাটোৰ শেষলৈকে চাইছে টু দ্য হৰাইজন কিমান দূৰলৈকে দেখা পায় লুক ডাউন ওৱান এজ ফাৰ এজ আই কুড যিমান দূৰলৈকে চাব পাৰোঁ সিমান দূৰলৈকে চাইছোঁ কুড মানে এবিলিটি এটা বুজাইছে কিমান দূৰলৈকে চাব পৰা যায় টু ৱেৰ ইট বেণ্ট ইন দি আণ্ডাৰগ্ৰোথ বেণ্ট মানে ৰাস্তাটো চাওক চিৰকালৰ বাবে ৰাস্তাটো চিধা গৈ নাথাকে ন এটা পইণ্টত ৰাস্তাটো ক'ৰবাত ভাজ ভুজ হ'ব চ' সেই বস্তুটো বুজাইছে যে চাইছে কিমান দূৰলৈকেনো ৰাস্তাটো গৈছে য'ত ভাজ লাগিছে তালৈকেও চাইছে একদম শেষলৈকে তাৰমানে য'ত সি আণ্ডাৰগ্ৰোথত বেণ্ট হৈ গৈছে আণ্ডাৰগ্ৰোথ মানে কি আণ্ডাৰগ্ৰোথ বুলি যেতিয়া কওঁ তাৰমানে জংঘল এখনৰ আণ্ডাৰগ্ৰোথ হৈছে ঘন আপোনাৰ জোপোহা বা উদ্ভিদসমূহ যোনবোৰ আপোনাৰ মাটিত গজি থাকে সেইখিনিক আমি আণ্ডাৰগ্ৰোথ বুলি কওঁ আৰু বহুত বেছি যেতিয়া আণ্ডাৰগ্ৰোথ হৈ যায় তাত ৰাস্তা এটা যদি আপুনি চাই থাকে বহুত দূৰলৈকে তাতে যদি ঘাঁহ বন বাঢ়ি যায় এটা পইণ্টত ৰাস্তাটো লুকাই যায় তাৰ মাজত তাৰমানে তেওঁৰ য'লৈকে চাব নোৱাৰা হৈ যায় ৰাস্তাটো তালৈকে চাইছে যে যিমানখিনিলৈকে চকুত পৰা হৈ আছে ৰাস্তাটো তালৈকে চাইছে চকুৱে মুনিব পৰালৈকে চাইছে তাৰপিছত ৰাস্তাটো লুকাই গৈছে এটা জেগাত সেইটো বস্তু বুজাইছে তাৰমানে কিমান দূৰলৈকে তেওঁ চাইছে সেইটো ইয়াতে প্ৰকাশ কৰিছে তাৰমানে তেওঁ বহুত দেৰি ভাবিছে এইটো কথা সেইটো এইকাৰণে লিখিছে বুজাবলৈ যে তেওঁ বহুত দেৰি বহুত ডিপলি ভাবি চাইছে এইটো কথা সেই ৰবাৰ্ট ফ্ৰষ্টে যেতিয়া এডৱাৰ্ড থমাছৰ কথাটো কৈছিলে তেওঁ কিমান ভাবে তাৰমানে সেই অভাৰ থিংকিংটো ইয়াতে একধৰণে পৰ্ট্ৰে কৰিছে সেই লগাতকৈ বেছি ভাবি চোৱাটো ইয়াতে উল্লেখ কৰিছে নেক্সটলৈকে আহিছোঁ দেন টুক দি আদাৰ জাষ্ট এজ ফেয়াৰ তেওঁ এই ৰাস্তাটোলৈকে বহুত দেৰি চালে আণ্ডাৰগ্ৰোথত লুকাই যোৱালৈকে চাইছে আণ্ডাৰগ্ৰোথটো আপোনালোকে বুজিও লওক ইয়াতে মই দেখাই দিছোঁ আপোনালোকক চি দিছ ইজ এন আণ্ডাৰগ্ৰোথ এই বস্তুবোৰ আপোনালোকে দেখিবলৈ পাইছে ইয়াতে এটা ৰাস্তা আছে আপোনালোকে মন কৰক এইটো ৰাস্তা চাওক এনেকৈ ৰাস্তা এটা গৈছে আপুনি যদি চাই থাকে ইমান মানুহলৈকে দেখা পাব তাৰপিছত এই উদ্ভিদবিলাকৰ মাজত লুকাই গৈছে ৰাস্তাটো ইয়াত আৰু ৰাস্তাটো আপুনি দেখা নাপায় এইপিনে গৈছে নে সিপিনে গৈছে নে ক'ত গৈছে আপুনি নাজানে তাৰমানে তেওঁ যিমান দূৰ চাব পাৰে চাইছে যে আচ্ছা ৰাস্তা এটা আছে তাৰপিছত লুকাই গৈছে ৰাস্তাটো ক'ব তাৰপিছত আৰু ক'লৈকে যায় তেওঁ নাজানে সেইটোক তেওঁ এনালাইজ কৰি চালে বহুত দেৰি তেওঁ ভাবি চালে এইটোত গৈ লাভ আছেনে এইটো দি যোৱাটো বেছি ভাল হ'বনে তাৰপিছত তেওঁ এইটো বহুত দেৰি ভাবি লাষ্টত কি কৰিলে লাষ্টত তেওঁ যদি এইটোৰ পিনে চাই আছিলে এইটোৰ পিনে চাই লাষ্টত এইটো দি যাওঁ বোল এনেকৈ ডিচাইড কৰিলে যে এইটো বাদ দিওঁ এইটোত দি যাওঁ ঠিক আছে সেইটো কৰিলে তাৰপিছত কি হ'ল চাওঁ দেন টুক দি আদাৰ জাষ্ট এজ ফেয়াৰ তাৰমানে আনটো ৰাস্তাও সিমানেই দেখা ধুনীয়া আছিল ফেয়াৰ মানে কি ইয়াতে ফেয়াৰ বুলি তেওঁ উল্লেখ কৰিব বিচাৰিছে যে ধুনীয়া ফেয়াৰ বুলি কওঁতে ইয়াতে ৰঙৰ কথা কোৱা নাই আমি জেনেৰেলি ফেয়াৰ এণ্ড ডাৰ্ক বুলি ক'লে আমি ৰঙৰ কথা বুজোঁ ছালৰ ৰঙৰ কথাই বুজোঁ ধৰক ৰাইট আমাৰ ইয়াতে ফেয়াৰ এণ্ড লাভলি বুলি বিক্ৰী কৰে সাউথ আফ্ৰিকাত আপোনাৰ ফেয়াৰ এণ্ড লাভলি ক'ব যোৱাটো ৰেচিষ্ট হৈ যাব চ' দে চেল ইট দেৰ অভাৰ দেৰ এজ ডাৰ্ক এণ্ড লাভলি
right? Dark and handsome, sorry, men's creamত dark and handsome বুলি তেওঁলোকে চেল কৰে সো এনেকুৱা বস্তু কিন্তু ইয়াতে হেতু হে ৰঙৰ ক্ষেত্ৰত কথাটো কোৱা নাই উল্লেখ কৰা নাই ইয়াতে এটো ফেয়াৰ বুলি ধুনিয়া বুলি কৈছে ইন জেনাৰেল বিউটিফুল জাস্ট এজ বিউটিফুল হেনেকে পঢ়িব পাৰে এটো জাস্ট এজ ফেয়াৰ and having perhaps the better claim perhaps মানে কি হয়তো তা মানে sure নহয় maybe perhaps right perhaps বুলি কৈছে তা মানে হয়তো তা মানে maybe and having perhaps কি থাকা বুলি কৈছে having what having the better claim মানে কি দাবী অসমীয়াত যদি ক'বলৈ যাও ক্লেইম মানে হৈছে দাবী ক্লেইম কৰা মানে দাবী কৰা দাঠি মাৰি কোৱা যে হয় ইটোৱে হয় মই ক্লেইম কৰিছো I claim this land as mine মই দাবী কৰিছো যে এই ডখৰ মাটি মোৰ হয় তেনেকে কোৱাৰ নিচিনা হ'ব আৰু তাৰ মানে ইয়াতে এইটো কৈছে যে আনটো ৰাস্তাৰ চাগে বেছি ভাল এটা দাবী আছে যে হেতু বেছি ৰাস্তা ভাল হ'ব কিবা কাৰণত চাগে যে হ'ব পাৰে ৰাস্তাটো বেছি ভাল সুন্দৰ জেগাৰ মাজেৰে যায় আপুনি হেতু ৰাস্তাৰে গলে বেছি ভাল প্ৰাকৃতিক সৌন্দৰ্য দেখিবলৈ পাব সো তেওঁ হেতু কৈছে যে হ'ব পাৰে চাগে এইটো ৰাস্তাত বেছি ভাল কিবা পইণ্টছ আছে এইটো ৰাস্তাদি যাবলৈ বেছি ভাল বেছি বেনিফিটছ আছে এইটো ৰাস্তাদি যোৱা হেতু ৰাস্তাদি নগৈ পেলাই সো তেওঁ যোনটো ৰাস্তা বহুত দেৰি চালে হেতু বাদ দি পেলাই এই আনটো ৰাস্তা দেখিলে এইটোটো দেখাত সমানেই ধুনিয়া ডিসাইড কৰিব পাৰে তাৰ মানে দুটা বস্তুৱে যদি ভাল যেন লাগে আপুনি ডিসাইড কৰিব অসুবিধা হয় এটা ভাল এটা বেয়া হলে ডিসাইড কৰিবলৈ ইজি যে ভাল বস্তুটোৱে কৰিম But দুইটাই যদি সমানে ভাল হয় তেতিয়া অসুবিধা হে ইনডিসাইসিভনেসটো তাতে আহে আৰু ৰবাৰ্ট ফ্ৰষ্টে হেতু এক্সপ্ৰেছ কৰিছে Because it was grassy কিয় কৈছে why does it have the better claim কেলে এটো দাবী কৰিব পাৰি যে এই ৰাস্তাটো চাগে বেছি ভাল হ'ব কাৰণ because it was grassy and wanted where কাৰণ এইটো ৰাস্তাটো grassy হয় grassy মানে কি ঘাঁহ বন বেছি আছে এইটো ৰাস্তাত grassy বুলি কৈছে মানে ঘাঁহ বন বেছি আছে and wanted where মানে কি students wear মানে আমি এনে জেনাৰেলি verb টো বুজো ক্ৰিয়া শব্দটো বুজো কাপোৰ পিন্ধা wear a shirt কাপ চুলা এটা পিন্ধি লওক right I'm wearing a bracelet হাতত এটা bracelet পিন্ধিছো পিন্ধা কথাটো বুজাও কিন্তু ইয়াতে হেতু বুজোৱা নাই ইয়াতে wear বুলি ক'লে wear and tear ৰ কথা কৈছে তাৰ মানে কি ক্ষয় ক্ষতি wear and tear বুলি ক'লে আমি ক্ষয় ক্ষতিৰ কথা বুজো right আপোনাৰ ডিভাইস এটা যদি আপুনি কিনে মোবাইল এটা যদি আপুনি হাতত লৈ আছে মোবাইলটো যদি কিনিছে আপুনি যদি গাড়ী এখন দেখে সদায় দেখিব কি হয় কেই বছৰমান চলাৰ পিছত হেতুত কি হয় অলপমান ড্যামেজ হয় ডেপ্ৰিসিয়েশন হোৱা বুলি কও আমি পইচাৰ ক্ষেত্ৰত আৰু এনে জেনাৰেল ফিজিক্যাল হিচাপত যদি কও আমি বস্তুটোৰ আমি যদি বিল্ডটোৰ কথা কও ইট গোজ টু wear and tear তাৰ মানে ক্ষয় ক্ষতি হয় কাৰণ বহুত দিন ইউজ হৈ আছে পৰিব কেতিয়াবা খুন্দা লাগিব কৰবাত লবান ৰং যাব হেবিলাক আমি wear and tear বুলি কও আৰু এইটো ৰাস্তাৰ কথা কৈছে যোনটো ৰাস্তা ডিসাইড কৰি কলে যে এইটো ৰাস্তাইদি যাব সেই ৰাস্তাটোৰ কথা কৈছে হেতু দেখাত আনটো ৰাস্তাতকৈ বেছি ঘাঁহবুন গজি আছে আৰু ইট wanted where মানে কি যে মানুহ তাত যোৱা নাই সো বিচাৰিছে ৰাস্তাটো যে তাতে মানুহ চলাচল হওক অলপমান হিউ অলপমান মানুহ অহা যোৱা কৰাটো অনুভৱ কৰক ৰাইট সেই ৰাস্তাটো তাৰ মানে বেছি মানুহ যোৱা নাই এতিয়ালৈকে আনটো ৰাস্তা যোনটোতে বহুত দেৰি চাইছিলে হেতুত কিন্তু বহুত মানুহ ইতিমধ্যে গৈছে তাত সেইকাৰণে ঘাঁহবুনবোৰ অলপ কিছুমান জায়গাত কম কাৰণ কি হয় মানুহ অহা যোৱা যেতিয়া কৰে এটা ৰাস্তাৰে তেতিয়াহে wear and tear হয় ৰাস্তাটো যদি তাতে একো চলাচলে হোৱা নাই তাতে ঘাঁহবুন গজি ধুনিয়াকে গুটে জায়গাটো তেনেকে আপোনাৰ তল হৰাটো তেনেকে থাকিব তাৰ মানে যেনেকে আপুনি এই ফটোখনত দেখিবলৈ পাইছে চাওক এই বাকি গুটে এৰিয়াখিনি ধুনিয়াকে ঘাঁহবুনে গজি আছে এইখিনিত ঘাঁহবুন আছে চাওক এইবোৰ জায়গাত ঘাঁহবুন আছে বাট এই মানুহ কেজন জুনপিডি আছে তাৰ মানে আন মানুহ এইপিন্দি অহা যোৱা কৰে চাওক এই জায়গাটোত তাৰ মানে this path is basically this path এই red line টো যে দিছো এইটোদি মানুহ অহা যোৱা কৰে তাৰ মানে এওঁলোকে এইপিন্দি অহা যোৱা কৰিছে তাৰ মানে কি এই ৰাস্তাত এখিনিত কিন্তু ঘাঁহবুন নাই দেখিছেনে এখিনি ড্ৰাই এখিনি আপোনাৰ ঘাঁহবুন নথকা ড্ৰাই জায়গা why because wear and tear হৈছে মানুহ অহা যোৱা কৰিছে তাত যদি ঘাঁহ গজিবলৈ মানুহ চলাচল কৰিলে ঘাঁহখিনি মৰি যায় wear and tear হয় সো এই বস্তুটো কৈছে ৰাইট যে এই ৰাস্তাটো দেখাত অলপ এনেকুৱা নাছিলে এই the other road looked more like this যত মানে বেছি ৰাস্তা ভালকে ইয়াতে এস্টাবলিশ হোৱা নাই অহা যোৱা এনেকে পথ এটা বনাই নাই ভালকে কিয় বিকজ মানুহ অহা যোৱা বেছি হোৱা নাই তাত পুৰা এনেকুৱা হৈ আছে জায়গাটো একদম ন্যাচাৰাল হৈ আছে পুৰা সো therefore তেওঁ হেতু কৈছে যে এই ৰাস্তাটো দেখাত graciously it felt like it wanted where though as for that কিন্তু হেতুটো আকো এটা উল্টা চিন্তা আছে though as for that মানে এটো চাব though as for that তাৰ মানে এই চিন্তাটো লৈ পেলাই এইখিনি কথা কলে যে এইখিনি কথা ইতিয়ালৈকে যিখিনি এস্টাবলিশ কৰিলে এইটোৰ কাৰণে আৰু উল্টাকৈ এটো ক'ব পৰা যায় যে তথাপিও তাৰ এগেইনষ্ট আকো এটোৰ এই লাইন অফ থটটো এই ট্ৰেইন অফ থটটোৰ অপজিটত বিপৰীতে এটা কথা ক'ব পৰা যায় যে হেতু কথা কৈছে though as for that মানে that thought এই চিন্তাটো যে তেওঁ প্ৰকাশ কৰিলে এইটোৰ বিৰুদ্ধে আৰু এতিয়া কিবা এটা ক'ব তাৰ মানে ভাবক এটা বস্তু ভাবিলে তাৰ উল্টাটো কৰিম বুলি ভাবিলে আকৌ ইয়াৰো উল্টাটো ভাবিব এনেকে তাৰ মানে এটুকে কয় ইনডিসাইসিভনেস আৰু হেতুৱে প্ৰকাশ কৰিছে কবিতাটোত as for that the passing there had warned them really about the same যে যিখিনি জায়গা তেওঁ থিয়দি চাই আছে the passing মানে কি যত এইটো ৰাস্তাটো যাব পাৰি এইটো ৰাস্তাটো যাব পাৰি সেই এৰিয়াটোত হেতুত কিন্তু আকৌ সেইখিনি ঠিক অলপ
অলপমান দূৰলৈকে দুইটা ৰাস্তা কিন্তু সমানে wear and tear হৈছে তাতে সেইখিনি মানুহ আজ দুইটাতে সমানে হৈছে সো কি বেসিছত কয় যে এইটো বেটাৰ হয় এইটুতকে বা এইটো বেটাৰ হয় এইটুতকে একো বেসিছে নাই তাৰ মানে পুৰা ইনডিসাইসিভ তাৰ মানে একো ডিসিশন ল'ব পৰা সিদ্ধান্ত ল'ব পৰা ইয়াতে জাগাই নাই আৰু সেই ডিসিশন লোৱাটো ডিফিকাল্ট কথা নহয় ডিসিশন এটা ল'ব নোৱাৰাটো বেছি ডিফিকাল্ট কথা এতিয়া আপুনি ভাবি আছে কৰো নকৰো যাও নাযাও সেই বস্তুটো এই পোয়েমতে খুব সুন্দৰকৈ প্ৰকাশ কৰিছে So you can see যে even though you can read this in a very serious manner যে লাইফৰ ডিসিশনছৰ কথাও এনেকৈ ভাবি চাব পাৰি যে লাইফতো এনেকুৱা আমি ডিসিশনছলৈকে আহি পাওঁ ৰাইট অকল ৰাস্তা এটা খোজকাঢ়িব যোৱা বুলিহে ইয়াতে প্ৰকাশ কৰিছে খোজকাঢ়িব যোৱা ৰাস্তা এটা কিন্তু আমি লাইফৰ ক্ষেত্ৰতো ভাবি চাব পাৰোঁ যে লাইফতো এনেকুৱা হয় যে আমি ডিসাইড কৰিবলগীয়া হয় যে আমি এইটো সিদ্ধান্ত লওঁ নে এইটো সিদ্ধান্ত লওঁ পিছলৈ গৈ কোনটো বেছি ভাল হ'ব So in a way ইয়াতে বহুত সিৰিয়াস কথাও হুমাই আছে আৰু ৰবাৰ্ট ফ্ৰষ্টে হেতুৱে কৈছিলে মই আপোনালোক যে ব্যাকগ্ৰাউণ্ড ষ্টৰীটো কৈছিলো পোয়েমটোৰ ৰবাৰ্ট ফ্ৰষ্টে হেতুৱে কৈছিলে যে তেওঁ বহুত সিৰিয়াস কথা ধেমালিৰ মাজেৰে কৈ দিয়ে এইটো এনে যদি আমি হেতু পাৰ্সপেক্টিভ ভাবি চাও যে তেওঁ এজন লগৰ এজনক ঝুকাবলৈ লিখিছে যে তই ইমান টাইম লগাও কিবা এটা চিন্তা কৰিবলৈ আপোনাৰ নিজৰ মাজতে লগৰ আছে চাগে যে উলাই গলে সন্ধিয়া আপোনালোকে তাৰছত পাতলে কলৈকে যাবিটো আধা ঘণ্টাৰ এটা ডিসকাশন লাগে এই আমুকলৈকে যাও এই তামুকলৈকে যাও এই বজাৰলৈকে যাও এই নাই বজাৰলৈকে নাযাও বহুত ভিৰ হয় হেতু এটা ডিসকাশন হৈছে বহুত দীঘলীয়া কি খাব যাবি মমো খাই হুবুল গুটে গিটাই মমো খাব যাও এই ৰসুন নুডলছে খাও নেকি সৰু হুৰা ডে টু ডে লাইফতে আমি কিমান ডিসিশনছ লওঁতে কিমান টাইম লগাব পাৰো এন্ড ইমাজিন আপোনালোকে যেতিয়া আৰু বয়স হ'ব আপোনালোকৰ এতিয়া আপোনালোকে 15 16 17 বয়সীয়া ল'ৰা ছোৱালী আপোনালোক আৰু যেতিয়া আপোনালোকৰ বয়স হ'ব আপোনালোকে যেতিয়া 25 বছৰ বয়সলৈকে আহি পাব তাতকৈ আগলৈকে কৈছো 35 বছৰ বয়সলৈকে আহি পাব আপোনালোকে লাইফৰ বহুত মেজৰ সিচুৱেশনছ কিছুমান ফেস কৰিবলগীয়া হ'ব বহুত ডাঙৰ ডিসিশনছ ল'বলগীয়া হ'ব কোনটো ক্যাৰিয়াৰ দিশত যাম ৰাইট কোনটো ফিল্ডত বেছিকৈ মই ইনভেস্ট কৰিম নিজকে ৰাইট তেনেকৈ বহুত ডিসিশনছ আহিব ফ্যামিলিৰ ডিসিশনছ আহিব বহুত ডিসিশনছ থাকিব লাইফত সো প্ৰতিটো ডিসিশন এনেকুৱা আপোনাৰ দুটা ৰাস্তাৰ নিচিনা হ'ব যে এইটো কৰিব পাৰি কোনটো কৰিলে পিছলৈকে গৈ বেছি ভাল হ'ব এনেকুৱা ডিসিশনছ লাইফত বহুত পাব এন্ড দ্যাট ইজ দ্য ডিপাৰ মিনিং অফ দিস পোয়েম এটা সাৰফেস লেভেলত আপুনি ক'ব লগৰজনক জুকাইছে ঠিক কিন্তু তাৰ ভিতৰতো এটো বহুত লাইফৰ লগত ৰিলেটেড বস্তু এটা সো ৰবাৰ্ট ফ্ৰষ্টৰ পোয়েট্ৰি পাৱাৰটো এটো কামিং টু দ্য নেক্সট পাৰ্ট অফ দ্য পোয়েম নাও এখিনিলৈকে আমি ধুনীয়াকৈ বুজি পাইছো সকলোৱে মই আপোনাক বুজাই দিছো কোনখিনিৰ পৰা কোলৈকে পঢ়িলে আপুনি মিনিংটো বুজি পাই থাকিব পঢ়োতে এই লাইনটোত আপোনালোকৰ কনফিউজন লাগিব এণ্ড বি ওৱান ট্ৰেভেলাৰ লং আই ষ্টৰীটো ক'ত কি হেক হৈছে ক'ত কি ষ্টাৰ্ট হৈছে কমাটোত আপোনালোকে বুজি পাব যে ইয়াতে ৰখাইছে সেন্টেন্সটো ব্ৰেক দিছে তাৰপিছত আকৌ ষ্টাৰ্ট হৈছে সো এইখিনিক এডখৰ বুলি পঢ়ি চাওক টু ৰোডছ ডাইভাৰ্জ ইন আ য়েল্লো উড এণ্ড সৰি আই কুড নট ট্ৰেভেল both and be one traveler এইখিনিলৈকে পঢ়িলো তাৰপিছত পঢ়িম যে লং আই ষ্টুড এণ্ড লুক ডাউন ওৱান as far as I could to where it bent in the undergrowth তাৰপিছত আকৌ then took the other তাৰপিছত মই আনটো ৰাস্তাত গুচি গ'লো just as fair right হেতু দেখাত ভালে আছিল and having perhaps a better claim হেতু চাগে বেছিহে ভাল হ'ব যেন লাগিছিল কাৰণ কিয় because it was grassy and wanted wear কাৰণ তাতে বেছি মানুহ অহা যোৱা লক্ষণ নাই তাতে though as for that কিন্তু তাকো আকৌ উল্টাটো ভাবি চাইছো যে the passing there had warned them really about the same মোটামুটি একেখিনিয়ে wear and tear কিন্তু আসলে দুইটা ৰাস্তাৰ সো এইখিনিলৈকে আমি পয়েমটো চালো ইয়াতে আপোনালোকৰ কিতাপত এই ওয়াৰ্ডছ কেটাৰ মিনিং দিয়া আছে ইয়াতে মই সেইখিনি আপোনালোক অসমীয়া অৰ্থখিনিও দিছো বুজি পাই যাতে সকলোৱে যাতে বুজি পায় এনেকা নহয় যে অকল ইংৰাজীতহে ভালকৈ অলপমান পাৰ্গত ষ্টুডেণ্টখিনি বুজি পাইছে সবেই যাতে বুজি পায় ক্লিয়াৰ মুভিং ফৰৱাৰ্ড টু দ্য নেক্সট পাৰ্ট অফ দ্য পোয়েম নাও লেটস সি তাৰ মাজতে ইয়েস ষ্টুডেণ্টছ আপোনালোকে যদি ক্লাছটো কৰি ভাল পাইছে ভিডিঅ'বোৰ ভাল পাইছে ডেফিনেটলি এই ভিডিঅ'টোত আপোনালোকে লাইক বাটনটো হিট কৰি দিব সাবস্ক্ৰাইব কৰিব আমাৰ স্মাৰ্ট স্কুল চেনেলটোলৈকে যাতে আপোনালোকে ক্লাছবোৰ চাই থাকিব পাৰে এণ্ড হিট দ্য নোটিফিকেশ্যন বেল so that you stay aware about our classes যাতে আপোনালোকে ক্লাছেছ কেটাৰ টাইমিংছ বিলাকৰ বিষয়ে গম পায় নোটিফিকেশ্যন পাই যাতে মোবাইলত টিংকে যাতে বাজি উঠে মোবাইলত যাতে আপোনালোকে গম পাই যে আজি ইমানটা বজাত ছাৰৰ বা মেমৰ ক্লাছ আছে সো ডেফিনেটলি ষ্টে কানেক্টেড উইথ দ্য চেনেল এণ্ড ইয়েছ নেক্সট পাৰ্ট অফ দ্য পোয়েম আমি চাওঁ এতিয়া ক'লৈকে অলপমান ডাইভাৰ্ট হৈছে নেকি পোয়েমটো নে একেখিনি কথালৈকে আমি আগবাঢ়িছোঁ আকৌ and both that morning equally lay and both মানে ইয়াতে পাৰ্ট কি আমি পঢ়ি চালে বুজি পাম চাওক and both তাৰমানে both the roads দুইটা ৰাস্তা দুটা পথৰ কথা পাতি আছিলো and both মানে both roads that morning সেই ৰাতিপুৱা যোনটো ৰাতিপুৱা তেওঁ তাতে থিয় দি ডিসিশনটো ল'বলগীয়া হৈছিলে and both that morning তাৰমানে and both those roads in that morning equally lay সমানে আছিলে দুইটা ৰাস্তা lay মানে roads lay on the ground right equally lay তাৰমানে একো ডিফাৰেন্স নাছিল দুইটাত in leaves no step had trodden black তাৰমানে in leaves কি হৈছিলে পাতেৰে ঢাক খাই আছিলে হৰা পাতেৰে ঢাক খাই আছিলে য'ত সেই পাতবোৰত কি হৈছিলে কোনো মানুহৰ খোজ পৰা নাছিলে no step had trodden black জেনেৰেলি কি হয় হৰা পাতবোৰ সেউজীয়া হৈ থাকে ৰাইট বা আপোনাৰ মৰি যোৱা পাত হলে আপোনাৰ ব্ৰাউন হৈ থাকে ৰাইট যদি
হৰা পাতবোৰ আকৌ মৰিও আছে পিনে এটা ব্ৰাউন হৈ থাকে আৰু আদাৰৱাইজ যদি ফ্ৰেছ লিভছ পৰিছে তেনেহ'লে গ্ৰীণ হৈ থাকে বতাহত যদি পৰি গৈছে সৰি পেলাই আৰু তাৰ ওপৰত যেতিয়ালৈকে চলাচল নহয় বেছি পাতবোৰ সেইটো ৰঙতে থাকে ইদাৰ গ্ৰীণ অৰ ব্ৰাউন বাট যেতিয়া চলাচল হৈ যায় পাতৰ ৰংটো হেৰাই যায় মাটি লাগে বোকা লাগে আৰু তেতিয়াকৈ পাতবোৰ দেখাত ক'লা যেন হয় ৰাইট চ' দেৰফৰ সেইটো কেতিয়া হয় মানুহ চলাচল হ'লেহে হয় কিন্তু মানুহ যদি চলাচল হোৱা নাই তেতিয়ালৈকে ব্লেক হৈ নাযায় লিভছবোৰ আৰু ইয়াতে সেইটোৱে কৈছে যে তাৰমানে চলাচল হোৱা নাই ৰাতিপুৱাখন একদম ফ্ৰেছ হৈ আছে লিভছবোৰ আৰু ৰাস্তাটো দুইটাতে গমেই নাপায় কাৰণ পাতেৰে ঢাকি আহিছে গমেই নাপায় কোনটো পথ বেছি ৱেৰ এণ্ড টেৰ হৈছে কোনটো পথত ৱেৰ এণ্ড টেৰ হোৱা নাই কাৰণ যিখিনি জেগাত ৱেৰ এণ্ড টেৰ হৈছেও চাগে কোনোবা এটা ৰাস্তাত সেইখিনিও পাতেৰে ঢাক খাই আছে চ' আৰু তাতে কোনো মানুহ চলাচল হোৱা নাই গাড়ী মটৰ অহা যোৱা হোৱা নাই একোৱেই হোৱা নাই চ' তাতে আপোনাৰ দ্য লিভছ are all green and they have not turned black yet. Trodden মানে কি হয় trodden মানে এই ৱৰ্ডটো পৰিছে ইংৰাজী tread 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 বুলি কয় tread কৰা বা এইটোক আমি যদি past participle ফৰ্মত লিখো trodden বুলি লিখো এইটো আমি trodden বুলি লিখো ঠিক আছে trodden এইকেইটা আমাৰ ৰেগুলাৰ ফৰ্ম past ফৰ্ম আৰু past participle ফৰ্ম গ্ৰামাৰলৈকে আহিলে আমি verbsৰ এই ফৰ্মছবিলাকো ডিছকাছ কৰিম চ' ট্ৰেড কৰা মানে এটা পথত খোজ কৰা সেইটো ট্ৰেড কৰা বুলি কয় ইয়াতে কৈছে কোনোৱে খোজ কৰা নাছিলে ৰাস্তাটো no one had trodden পাতকেইটাক কলা ৰং কৰি দিবলৈ ব্লেক কৰি দিবলৈ মানে বোকা মাটি লগাবলৈ I kept the first for another day এইটো তেওঁ প্ৰকাশ কৰিলে হুমুনিয়া কৰাৰ নিচিনাকৈ তেওঁ প্ৰকাশ কৰিলে এনেকৈ কৈছে যে মই সেই আনটো ৰাস্তা কোনোবা এটা বেলেগ দিনৰ কাৰণে এৰি থৈ আহিলোঁ নহয় আজি মই সেইটো ৰাস্তাত নগ'লোঁ দুখ প্ৰকাশ কৰিছে একধৰণে তেওঁৰ সেই একধৰণে তেওঁ নিজৰ ডিছছেটিছফেকশ্যনটো প্ৰকাশ কৰিছে yet knowing এইটো জানি পেলাই মই এই ৰাস্তাটো বেলেগ এদিন যাম বুলি এৰি থৈ আহিলোঁ যদিও মই এইটো বস্তু জানো যে how one way leads on to way তাৰমানে এটা ৰাস্তা গৈ পেলাই আকৌ যে উভতি আহি আনটো যোনটো ৰাস্তা আপুনি এৰিছে সেইটো যে যোৱা হ'ব সম্ভাৱনা বহুত কম কাৰণ আপুনি চাওক লাইফত কেনেকুৱা হয় আপুনি ধৰক প্ল্যান কৰিছিলে যে আপুনি ঘৰৰ পৰা সন্ধিয়া 5টা বজাত ওলাব লগৰ কেইজনৰ লগত আৰু লগৰ কেইজনৰ লগত গৈ পেলাই আপুনি জাষ্ট কৰবাত এক জেগাত মমো খাব ঠিক আছে we are talking about momos here so এক জেগাত মমো খাব এণ্ড দেন মমো খাই ঘৰলৈকে উভতি আহিব এইখিনি কৰোঁতে আপোনাক 5টা বজাৰ পৰা গৈ পেলাই মমোখিনি খাই পেলাই উভতি আহোঁতে আপোনাক লাগিছিলে ছাপ'জ মেবি জাষ্ট 1 ঘণ্টা আপুনি 6টা বজাত আহি পাই গ'ল হয় ঘৰলৈ চ' আপুনি এটা ৰাস্তা চুজ কৰিছে দিছ ইজ ইয়ৰ ৰোড দিছ ইজ ইয়ৰ পাথ এই এৰো লাইনটো ইয়াৰ পৰা ষ্টাৰ্ট হৈছে ইয়াত আহি শেষ হৈছে বাট আপুনি যদি এইটো ভাবে যে মমো খাব গৈছিলোঁ মমো খাব গৈ পেলাই আকৌ এটা বেলেগ এটা প্লেন বনিল যে মমো খাব গ'লোঁ আমি এই লগৰজনৰ ঘৰলৈকে গৈ আহোঁ এইটো কৰিব যোৱাৰ লগে এইবাৰ এইটো কৰিব যোৱাৰ লগে আপোনাৰ কি হ'ল ইয়াতে এক্সট্ৰা টাইম এটা এড হৈ গ'ল চ' আপুনি এতিয়া 6টা বজাত ঘূৰি আহি পাব নেকি নাপায় নাও এইটো কৰি আকৌ এক প্লেট মমো খাব গ'ল যে ৰিটাৰ্ণ আহি সেই লগৰজনক লৈ আহি আকৌ এবাৰ মমো খালোঁ তাৰপিছত আহি ঘৰলৈকে আহিছোঁ এতিয়া আপুনি আৰু 6 PM আহি নাপায় এতিয়া আপুনি আহি পাব ধৰি লওক 8টা বজাত ৰাতি চ' তাৰমানে কি তাৰমানে আপুনি এটা বেলেগ ডিচিজন লোৱাৰ লগে আপোনাৰ অৰিজিনেল ডিচিজনটোলৈকে যে আপুনি ৰিটাৰ্ণ আহি পাব সেইটো বহুত সম্ভাৱনা কম থাকে যে আপুনি যদি 6টা বজাত ৰিটাৰ্ণ আহিম বুলি প্লেন কৰিছিলে আৰু আপুনি বেলেগ এটা ৰাস্তা লৈ ল'লে আপুনি যে আকৌ এই ৰাস্তাটোলৈকে উভতি অহা হ'ব যে 6টা বজাত উভতি আহি পোৱা এই ৰাস্তাটো আহি পাম সম্ভাৱনা কম আপুনি এটা বেলেগ ৰাস্তা লোৱাৰ লগে আপোনাৰ এই ৰাস্তাটো এতিয়া এইটোৱে হ'ব আৰু এইটো ৰাস্তালৈকে আৰু জীৱনতো উভতি আহি নাপায় আপুনি বুজি পাইছেনে চ' এই পচিবিলিটিটো শেষেই হৈ গ'ল ক্লিয়াৰ আপুনি যদি 5টা বজাত ওলাই পেলাই 6টা বজাত আহিম বুলি প্লেন কৰিছিলে তেতিয়া আপোনাৰ এই পচিবিলিটিটো আপোনাৰ গ'ল আৰু এইটো আপোনাৰ হৈ নুঠে আৰু চ' এটা ডিচিজন লৈ পেলাই যে আপুনি আকৌ উভতি টাৰ্ণ বেক কৰি পেলাই আকৌ সেই বেলেগ অল্টাৰনেটিভটো জীয়াই আহিব পাৰিব পেৰেলেল ৰিয়েলিটিটো জীয়াই আহিব পাৰিব সেইটো নহয়গৈ ৰাইট ইফ ইউ have watched anything like the what if series মাৰ্ভেলৰ তেতিয়া আপোনালোকে জানিব যে এটা ডিচিজন লৈ লোৱাৰ লগে এখন বেলেগ ইউনিভাৰ্ছ ক্ৰিয়েট হৈ যাব পাৰে সেইখন ইউনিভাৰ্ছ যদি আপুনি সেইখন ইউনিভাৰ্ছত গুচি গ'ল আপুনি অৰিজিনেল ইউনিভাৰ্ছখনলৈকে ৰিটাৰ্ণ অহাটো আৰু সম্ভৱ নহয় মোটামুটি ৰাইট চ' এই বস্তুটো সেই বস্তুটো ইয়াতে প্ৰকাশ কৰিছে যে মই আনটো ৰাস্তা বেলেগ এদিন যাম বুলি এৰি থৈ আহিলোঁ কিন্তু মই জানো যে এটা পথত এবাৰ আগবাঢ়ি দিয়াৰ লগে সেইটোৱে আৰু এটা বেলেগ পথলৈকে যাব সেই পথটো আৰু এটা বেলেগ পথলৈ যাব মই অৰিজিনেল ৰাস্তাটো যোনটো আহি পেলাই আকৌ এবাৰ এক্সপিৰিয়েঞ্চ কৰিছাম বুলি ভাবিছিলোঁ সেইটোলৈকে চাগে আৰু কেতিয়াও আহি পোৱা নহ'ব মোৰ I doubted if I should ever come back right মই ডাউট কৰিলোঁ মই আকৌ কেতিয়াবা উভতি অহা হ'ব জানো ক্লিয়াৰ চ' তাৰপিছত এই পেছেজটোত তাৰমানে আমাক প্ৰকাশ কৰিলে এবাৰ তেতিয়ালৈকে ছেকেণ্ড পেছেজলৈকে আমাৰ ডিচিজনটো লোৱা হোৱা নাছিলে ইয়াতে আমাৰ ডিচিজনটো লোৱা হ'ল আৰু এইটো প্ৰকাশ কৰিলে যে আমি সেইদিনাখন যে সেইটো ৰাস্তাত গ'লোঁ ৰাইট আনটো ৰাস্তা লোৱা হ'ল আৰু মোৰ ডাউট এইটোৱে থাকি গ'ল মই এইটোলৈকে আৰু কেতিয়াবা ৰিটাৰ্ণ অহা হ'ব জানো কাৰণ এইটো ৰাস্তা ল'লোঁ যেতিয়া মই গ'লোঁ আৰু সেইটো ৰাস্তাত মই আনটো অল্টাৰনেটিভ কেতিয়াও ট্ৰাই কৰা নহ'বই চাগে লাষ্ট পেৰাগ্ৰাফটো এনেকৈ লিখিছে লাষ্ট ষ্টেঞ্জাটো এনেকৈ লিখিছে I shall be telling this with a sigh মানে কি
হুমুনিয়াহ কাঢ়ি পেলাই সে সেই ৰাস্তাটোত যোৱা নহ'ল এই চাইটো এই দুখটো প্ৰকাশ কৰাটো বুজাইছে তাৰমানে ৰাইট উইথ আ চাই এইটো প্ৰনাউন্সিয়েশ্যন মনত ৰাখিব চাইগ বুলি নক'ব জিটো প্ৰনাউন্স নহয় চাই বুলি কয় দ্য জি ইজ অলমষ্ট চাইলেণ্ট ঠিক আছে জিটো চাইলেণ্ট থাকে ইয়াতে ক্লিয়াৰ I shall be telling this with a sigh somewhere ages and ages মানে কি বহুত দিনৰ মূৰত ages decades দশকৰ মূৰত 10-20 বছৰ মূৰত and I shall be saying this somewhere ages and ages hence মানে কি hence মানে generally আমি কওঁ হেহে যেনেকৈ আপোনালোকে মেথছত ইউজ কৰে left hand side equals to right hand side hence proved আমি এনেকৈ লিখো তাৰমানে আমি hence বুলি ক'লে generally কি বুজো বাওঁফালৰ কথাখিনি সোঁফালৰ কথাৰ লগত মিলি আছে হেহে আমি ক'ব পাৰো যে এইটো solve কৰা হল কোৱেশ্চনটো হেহে বুলি কওঁ কিন্তু ইয়াতে হেন্সটো আৰু এটা মিনিঙত ইউজ কৰিছে বেলেগ এটা মিনিঙত হেন্স মানে ইয়াতে ভৱিষ্যত বুলি কৈছে হেন্স ages and ages hence তাৰমানে ages and ages in the future বহুত বছৰ মূৰত ভৱিষ্যত হেনেকৈ কৈছে হেন্সটো ইয়াতে ভৱিষ্যত বুলি ইউজ কৰিছে এইকাৰণে আপোনালোক ইয়াতে লিখিও দিছে কিতাপতো যে হেন্স হিয়াৰ মানে ইয়াতে এই কবিতাটোত in the future এই বস্তুটো প্ৰকাশ কৰিবলৈ লিখিছে ক্লিয়াৰ so now read this again I shall be telling this with a sigh somewhere ages and ages hence two roads diverged in a wood and I took the one less traveled by বহুত বছৰ মূৰত কোনবা এদিন মই হুমুনিয়াহ কাঢ়ি পেলাই দুখ প্ৰকাশ কৰি পেলাই কম যে এখন জংগলত দুটা ৰাস্তা এনেকে বেলেগ বেলেগ বাটত গুচি গৈছিলে আৰু মই যোনটো ৰাস্তাৰে মানুহ কম চলাচল হোৱা যেন মোৰ অনুভৱ হৈছিলে মই হেতু ৰাস্তা লৈছিলো আৰু হেতু ডিসিজন আছিল মোৰ and that has made all the difference আৰু হেই বাবে মোৰ লাইফটো আজি মই য'ত আছো ইয়াতে আছো হেতুৱে সবতকে বেছি ডাঙৰ ডিফাৰেন্সটো ক্ৰিয়েট কৰিলে মোৰ লাইফত হয়তো হেতু ৰাস্তা নলৈ মই আনটো ৰাস্তা ললো হয় মই সকে আৰু কিবা বেলেগ জায়গাত হলো মেবি বেটাৰ মেবি ওয়াৰ্স ৰাইট সো ইন আ ৱে বহুত ডিপ কথা এটা ক'লে লাইফৰ বিষয় জীৱনৰ বিষয় এটা বহুত এটা গভীৰ কথা এটাও ক'লে শেষৰ লাইনটো তাৰমানে ৰবাৰ্ট ফ্ৰষ্টৰ এই বস্তুটো গোটেইখিনি ধেমালি কৰি নিজৰ লগ বন্ধুজনৰ ধেমালি কৰি লাষ্টত কিন্তু দুই লাইন কথা ক'লে I took the road less traveled by and that has made all the difference এটো লাইফৰ আপোনাৰ যিকোনো সিচুৱেচনত আপুনি এপ্লাই কৰি দিব পাৰে যে মানুহ এজনে বহুত বছৰৰ পিছত 50 বছৰ 60 বছৰ বয়সত ক'ব পাৰে যে মই 16 বছৰৰ বয়সত থাকোতে যদি মই আৰু অলপ ভালকৈ কষ্ট কৰি পঢ়িলো হেতেন মেবি মই মেট্ৰিকত আৰু অলপ ভাল ৰিজাল্ট কৰিলো তেতিয়া চাগে মই এখন কলেজত যাব পাৰিলো এখন কলেজত গ'লে মই চাগে এই চাকৰিটো পাই গ'লো এই চাকৰিটো পালে চাগে মই আজি কিবা বেলেগে মানুহ এজন বনিলো হয় এই এনেকুৱা নুলুৱা ডিসিশনছ বিলাক লৈ পেলে মানুহৰ যোনটো এটা আপত্তি থাকি যায় ৰিগ্ৰেট থাকি যায় দুখ থাকি যায় হেতু প্ৰকাশ কৰিলে লাষ্টৰ লাইনটো and that is the genius of Robert Frost and that was the poem হেতু আসলে আমাৰ আজি এই কবিতাটোৰ ডিসকাশনটো সো আশা কৰিছো আপোনালোকে এই পোয়েমটো বুজি পাইছে ভালদৰে একদম আয়ত্ত কৰি পাৰিছে এই কবিতাটো ইয়াৰ অৰ্থবোৰ কবিজনৰ যি ভাব প্ৰকাশ কৰিছে সেই ভাবখিনি আপোনালোকে বুজি পাইছে কবিতাটো যাতে ভালকে আয়ত্ত কৰিব পাৰে কাৰণ the better we understand the poem the better we understand the text given to us in our textbooks the better we can answer the questions that come in the exam from these poems and from these chapters right so আমি হেতুৱে আমাৰ ফিলসফি ইয়াতে প্ৰেক্টিসটো আমাৰ এটুৱে যে মই আপোনালোকৰ লগত প্ৰত্যেকটো চ্যাপ্টাৰ প্ৰত্যেকটো পোয়েম আমি এনেকৈ এটা ক্লাস কৰিম যত আমি ৰিডিং এণ্ড এনালিসিস কৰিম যাতে ভালদৰে বুজি পাব বস্তুটো এবাৰ আয়ত্ত কৰিলে আৰু চিন্তা নাই এটাই ক্লাস আধা ঘণ্টা 45 মিনিটৰ এটা ক্লাস যত আমি ভালকৈ আয়ত্ত কৰিলাম গোটেই বস্তুখিনি এণ্ড দেন নেক্সট ক্লাছত আমি সেম পোয়েম হক বা আমাৰ যদি চ্যাপ্টাৰ ডিসকাশন কৰো চ্যাপ্টাৰ হক তাৰে কোৱেশ্চন আনসাৰ্স বোৰ চাম যাতে আমি ক্লিয়াৰ কৰিব পাৰো নিজৰ গোটেই ডাউটস বুৰ ৰিগাৰ্ডিং স্যাৰ এই কোৱেশ্চনটো আনসাৰটো কেনেকৈ লিখিব লাগিব স্যাৰ এক্সামত কেনেকৈ লিখিম এইটো আনসাৰটো ভাল আনসাৰ এটা কেনেকৈ আমি স্ট্ৰাকচাৰ কৰিম সেই গোটেইখিনি নেক্সট ক্লাছত মই আপোনালোকৰ লগত ডিসকাস কৰিম এই পোয়েমটো কোৱেশ্চন আনসাৰ্স ব্লক চাম নেক্সট ক্লাছত টিল দেন মই আপোনালোকক এটা হোমৱৰ্ক দি থব বিচাৰিছো যাতে আপোনালোকে অলপমান নিজে ৰাইটিংৰ প্ৰেক্টিছটোত আহে এণ্ড দ্যাট হোমৱৰ্ক এক্টিভিটি ইজ যে আপোনালোকৰ কিতাপত এই দুটা কোৱেশ্চন দিয়া আছে ষ্টুডেন্টস ৰাইট পোয়েমটোৰ শেষত এই দুটা কোৱেশ্চন দিয়া আছে যে হ্যাভ ইউ এভাৰ হ্যাড টু মেক আ ডিফিকাল্ট চইচ or do you think that in the future you will have difficult choices to make how will you make the choice for what reasons apuni eta imaginary situation eta lok je apunar jodi future kitaba eneko situation apuni decision lobo logia hoy ki decision lobo kyo he decision to lobo ba apunar jodi already teneko eta situation goise life or apuni nije feel kore je etia leke mo 15 16 বছৰ জিমানে বয়স হৈছে ইমান বছৰত মই এটা পৰিস্থিতি আহিছিলে যত মানে বহুত ডাঙৰ ডিসিজন লব লগা হৈছিলে at least মোৰ এতিয়া বয়সত মোৰ লাগে হেতু এটা ডাঙৰ ডিসিজন আছিল আৰু মই সেই ডিসিজনটো লতে মোৰ কি ধাৰণা আছিল কি সেন্টিমেন্ট আছিল কি মাইন্ডসেট আছিল যেটো কাৰণে মই সেই ডিসিজনটো ললো just write about it right in few words 100 words 150 words 150 words of ভিতৰত লিখিব পাৰিব আপোনালোকে সুন্দৰকৈ মোৰ হিখিনি বিশ্বাস আছে আপোনালোকৰ ওপৰত লিখক হেতু ৰাইট সেই প্ৰেক্টিছটো আনক যে আপোনালোকে লিখিছে মাইন্ডটো চলাইছে ইমাজিনাৰী সিচুৱেচন এটা আপুনি নিজে শব্দত প্ৰকাশ কৰিব পাৰিছে ইংৰাজীত সেই প্ৰেক্টিছটো যেতিয়া থাকিব তেতিয়া আপোনালোকৰ ইংলিশৰ স্কিলছ বহুত সুন্দৰভাৱে ডেভেলপ হ'ব সকলোৰে ইংৰাজীত লিখাৰ অভ্যাসটো আনক এতিয়াৰ পৰাই ঠিক
Question number 2 সুধিছো যে after you have made a choice do you always think about what might have been or do you accept the reality তাৰ মানে আপুনি নিজে generally আপুনি নিজে বেছি ভালকৈ জানিব নিজৰ বিষয়ে যে আপুনি যেতিয়া এটা সিদ্ধান্ত লয় তেতিয়া সিদ্ধান্ত লৈ আপুনি হেতুকে একসেপ্ট কৰিলে এইটো সিদ্ধান্ত ললো আৰু বেলেগ কি আছিল কি নাছিল হেতু ভাবি নাথাকো নে আপুনি সদায় সিদ্ধান্ত লৈ তাৰছত কি সিদ্ধান্ত নললে হেতুক লৈ আকৌ ভাবি থাকে বহুত ওভাৰথিংক কৰি থাকে হেতুৰ বিষয়ে আপুনি জাস্ট দুই লাইন কথা এটা লিখক ইন ইংলিশ ঠিক আছে হেতু আপুনি নিজকে অলপমান জুখি চোৱা হ'ব সালিজাৰি চোৱা হ'ব নিজৰ বিষয়ে আৰু ভালকৈ জানিব যদি আসলে এইটো কথা ভাবি চোৱা নাছিলে ভাবি চোৱা হ'ব এট দ্য সেম টাইম ইউ উইল বি ৰাইটিং এবাউট ইট সো আপোনালোকৰ অলপ ইংলিশৰ প্ৰেক্টিসও হৈ যাব ৰাইট সো আমি এখিনি বস্তু নেক্সট ক্লাছলৈকে কৰি ৰাখিম সকলোৱে হয়নে ষ্টুডেন্টস সো শুভম ছাৰে এখিনি কৈছে এখিনি কথা অলপমান মানিব লিখিব এনেকুৱা নহয় যে টেক্সট বুকত থকা কোৱেশ্চন আমি প্ৰেক্টিস নকৰো কেতিয়াও স্কুলত কৰালে কৰাম নকৰালে নকৰাও এনেকুৱা নহয় অলপ প্ৰেক্টিসৰ কাৰণে মই যদি সাজেষ্ট কৰিছো এখিনি কৰক বিশ্বাস হওক মোৰ ওপৰত এখিনি কাম দিব ঠিক আৰু নেক্সট ক্লাছত লগ পাম এন্ড দিস ক্লাছ ওয়াজ ফান দ্যাট ওয়াজ ফান এভৰিবডি ৰাইট যদি ক্লাছটো ভাল পাইছে ডেফিনেটলি হিট দ্য লাইক বাটন সাবস্ক্ৰাইব কৰি ল'ব চেনেললৈকে আমাৰ স্মাৰ্ট স্কুল চেনেললৈকে এন্ড ইয়েস অহা ক্লাছটোত নেক্সট ক্লাছটোত আগন্তুক ক্লাছটোত আমি এই চেপ্টাৰটোৰ এই পোয়েমটোৰ দ্য ৰোড নট টেকেন বাই ৰবাৰ্ট ফ্ৰষ্ট হেতুৰ কোৱেশ্চন আনসাৰ্সখিনি ডিসকাস কৰিম ঠিক সো লগ পাম নেক্সট ক্লাছত এভৰিবডি ডেফিনেটলি ভিডিওটো লাইক কৰি দিব শ্বেয়াৰ কৰি দিব সাবস্ক্ৰাইব কৰিব আমাৰ চেনেলটোকে এন্ড কমেন্ট সেকশন জনাব কিবা যদি ডাউটছ আছে ৰাইট আমাৰ এই চেনেলটোৰ লগত আপোনালোকে যোগাযোগ ৰাখি থাকক কানেক্ট কৰি থাকক এন্ড ক্লাছেছবোৰ আমি সুন্দৰভাৱে আগবঢ়াই গৈ থাকিম পঢ়াৰ বাবে আড্ডা সফলতাৰ বাবে আড্ডা